প্ৰহৰ অঁ সমীৰণ মোক মাতিছিলি অঁ এনে আছিলোঁ ভাবিলোঁ তোৰ লগত কথা হওঁ অঁ হয় নেকি তোৰ কামলৈ যাবলৈতো দেৰি হোৱা নাই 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 তেনেকুৱা নিৰ্দিষ্ট সময় নাই নহয় মোৰ যেতিয়া সুবিধা হয় তেতিয়া গ'লেই হ'ল মানে মানে মোৰতো চৰকাৰী চাকৰি নহয় গতিকে মই এইবোৰ কাম কৰি ভাল পাওঁ কাৰণেহে কৰি আছোঁ কিন্তু সদায় এনেকৈ থাকিলে হ'ব নেকি কচোন মানে মানে তই সদায় এনেকৈ থাকিলে হ'ব জানো বয়স আৰু সময় থাকোঁতে তই কিবা এটা কৰিব লাগিব বয়স বাঢ়ি গ'লে তোৰ নিজকে চলিবৰ কাৰণে এটা ইনকাম লাগিব এইবোৰ কথা তই ভাবিছ নে নাই সেইটোতো হয় আচ্ছা তই মোক কথা এটা কচোন কি তই নিজৰ ভৱিষ্যতৰ কথা কি ভাবিছ সেইবোৰ কথা মই একো ভবা নাই কিয় মই মোৰ ভৱিষ্যতৰ কথা একো ভবা নাই য'ত মোৰ বৰ্তমানটোৱে কোনো স্থিতি নাই তাত মই ভৱিষ্যতৰ কথা ভাবি কি কৰোঁ শুন সমীৰণ তই হয়তো মলয়ৰ ভৰসাত জীয়াই থাকিব পাৰ ভাল কথা মলয় তোক আজি চলাব কাইলৈ চলাব কিন্তু মনত ৰাখিবি মলৰ কিন্তু সংসাৰ হ'ল সদায় সি তোৰ লগত নাথাকিবও পাৰে আৰু পৰিস্থিতিত পৰি মলয় কেতিয়া সলনি হয় তই কিন্তু ক'ব নোৱাৰ মই কাৰো ভৰসাত জীয়াই থকা নাই মই কেৱল নিজৰ ওপৰত আস্থা আৰু ভৰসা ৰাখি জীয়াই আছোঁ আৰু এতিয়া যেনেকৈ জীয়াই আছোঁ ভৱিষ্যতেও তেনেকৈয়ে থাকিম আৰু মই অকলশৰীয়া মানুহ এজন চলিবলৈ বহুত টকাৰ প্ৰয়োজন নহয় নহয় তই যদি বেয়া নাপাওঁ মই তোক এটা আইডিয়া দিব পাৰোঁ কি বিশ্বনাথ চাৰিআলি চাহ বাগানৰ বাবে উপযুক্ত ঠাই ঘৰত ইমানবোৰ মাটি বাৰী আছে অকণমান বহলকৈ চাহ বাগান এখন খুলিলে মাহে ভাল ইনকাম এটা আহি থাকিব বছৰি অকণমান বহল কৰি গ'লে এটা সময়ত ডাঙৰ বিজনেছ হ'ব চাওঁচোন কি কৰিব পাৰোঁ আৰু তই কথাটোত মন দিলে মই তোক টকা পইচাৰেও সহায় কৰিব পাৰিম দেউতা থাকোঁতে অৱশ্যে কথাটো এবাৰ নভবা নহয় কিন্তু পাছতহে কামটো কৰা নহ'ল আচ্ছা তই ঘৰৰ মাটি বাৰীবোৰো খবৰ কৰি আছনে পিছত কিন্তু কোনো নথকাৰ সুযোগ লৈ আনে সেইবোৰ দখল কৰিব চাৰফৰাজে মলয়ক সমীৰণ আৰু সুকন্যা বুলি কি ক'ব খুজিছিল নিশ্চয় আমাৰ পুৰণি কথাবোৰ নহ'লেতো আন কথা হোৱা হ'লে ফোনতে ক'লেহেঁতেন মই এতিয়া যেনেকৈ নহওক চাৰফৰাজৰ মুখখন বন্ধ কৰিবই লাগিব কিন্তু কি উপায়েৰে বন্ধ কৰোঁ এবাৰ মই থানালৈকে যাওঁ নেকি কিন্তু থানালৈ গ'লে এইবোৰ কথা পতাৰ সুযোগ পাম জানো উপায় নাই নিজৰ জীৱন আৰু সংসাৰৰ কথা ভাবিবলৈ এইখিনি কৰিবই লাগিব আজিয়েই যদি নকৰোঁ বহুত দেৰি হৈ যাব মা মই কালিৰ পৰা আপোনাৰ লগত কথা এটা আলোচনা কৰিম বুলি ভাবি আছিলোঁ কি কথানো সমীৰণৰ কথা কোৱা আকৌ চাওকচোন মা আপোনালোকে জোৰ কৰি ভায়েকৰ বিয়াখন আগতে পাতিলে তাৰ কথাটো একো কাণসাৰ দিয়া নাই যে এইটো কথা আমি কাণসাৰ নিদিয়া নহয় কিন্তু তাৰ দেখোন কোনো ইচ্ছাই নাই তেওঁ নিজে সংসাৰ পতাৰ কথাটো ক'বলৈ বেয়া পাইছে চাগে সকলোৱে জোৰ কৰিব লাগিব সকলোৰে জোৰ কৰি ভাগৰিলোঁ মলয়ৰ বিয়াখন তাৰ অনুমতিতহে পাতিছোঁ এইবাৰ দায়িত্ব তোমাকেই দিছোঁ তুমিয়ে কিবা এটা কৰিবাচোন অঁ ময়ে তেওঁক ক'ব লাগিব আচ্ছা মা আপোনালোকে যে ছোৱালী এজনীৰ কথা কৈছিলে কেনেকুৱা বাৰু তেওঁক লগ পাইছেনে ছোৱালী চোৱাৰ পৰা পচন্দ কৰালৈকে সকলোখিনি কৰা হৈছে কেৱল এতিয়া সি মন কৰিলেই হ'ল আমি সকলোৱে জোৰ কৰিলে তেওঁ বিয়া পাতিবলৈ বাধ্য হ'ব নহয় সোনকালে কিবা এটা কৰিব লাগিব এইবাৰ তোমালোক আহিছা যেতিয়া ভালেই হৈছে এতিয়া সমীৰণে বিয়াখন পাতি বিশ্বনাথ চাৰিআলিৰ ঘৰতে থকাৰ ব্যৱস্থা কৰিব লাগে মানে মই এইটো ক'ব খুজিছোঁ সেইখন মামা মামীৰ আশাৰে কৰা ঘৰ সেইখন যদি এনেকৈ পৰি থাকিবলৈ দিয়া হয় নষ্ট নহ'ব জানো মলয়ে হওক বা সমীৰণে হওক কোনোবা এজনে ঘৰখনত থাকিব লাগিছিল নহ'লে ঘৰখন জহি সহি শেষ নহ'ব জানো মই মামা মামীৰ স্মৃতিৰ কথা ভাবিহে কৈছোঁ আপুনি আকৌ মোক বেয়া নাপাব আৰু এটা কথা তেওঁ এতিয়া যিবোৰ কাম কৰি আছে মই হ'লেও অকণো পচন্দ কৰা নাই উপায় নাই সি আকৌ সেইবোৰহে ভাল পায় তেওঁ এতিয়া নতুনে নতুনে মই কিবা বুজালে বেয়া পাব পাৰে দিয়কচোন গতিকে আপুনিয়ে বুজাব তোমাৰ আৰু সমীৰণৰ পুৰণি প্ৰেমৰ সম্পৰ্কৰ কথা কৈ দিওঁ তেতিয়া কি হ'ল ভয় খাই গ'লা নেকি তুমি এইবোৰ কথা মলৰ আগত কিয় ক'বা অঁ আৰু এটা কথা মই সমীৰণৰ ইমান এটা ডাঙৰ কথা জানো যিটো শুনিলে হয়তো তুমিও আচৰিত হ'বা